নমস্কাৰ বন্ধুসকল, আজি এটা নতুন ভিডিও আপোনালোক সকলোকে মই মায়ে মোৰ চেনেল জুহতবুৰি জিমাছ ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু এইফালে দেখিছেনে, আমাৰ নামঘৰত সাত দিন সাত ৰাতি একেৰাহে ভাগৱত পাঠৰ আৰম্ভণি হৈছিল আৰু সেই ভাগৱত পাঠ আজি সামৰণি অনুষ্ঠান। গতিকে তাৰে এটা সৰু ভিডিঅ' লৈ আহিছোঁ আপোনালোকে সকলোৱে আঁকোৱালি ল'ব। আৰু আহকচোন ভিডিঅ'টোৰ মাজলৈ গৈ থাকোঁ। এইফালে এয়া ভাগৱত সামৰণি হোৱাৰ পাছত ভাগৱত প্ৰদক্ষিণ কৰি আছে। সেইকণ সময়তে মই আহিলোঁ আমাৰ পেহী ঘৰলৈ। পেহী ঘৰত উখল মাখল পৰিৱেশ। পেহী ঘৰৰ পৰাই সেইদিনাখন আমাৰ ভাগৱতৰ সামৰণি অনুষ্ঠানত যিভাগী নাট প্ৰদৰ্শন কৰিব সেই নাটভাগী পেহী ঘৰৰ পৰাই আগবঢ়াইছিলে। গতিকে তাত নাটভাগী নামঘৰলৈ নিব আৰু নামঘৰলৈ নিয়াৰ লগতে আমিও লগতে যাম বুলি সকলোখিনি একেলগে মিলিত হৈছোঁ। আৰু সেই ঘৰখনৰ লগত মোৰ ওতঃপ্ৰোত সম্পৰ্ক আছে, যিহেতু ল'ৰালিৰ পৰাই সেই ঘৰখনলৈ মই আহিছোঁ আৰু ঘৰখনৰ প্ৰতিজন ব্যক্তিৰ লগত মোৰ বহুতো আপোন ঘনিষ্ঠতা সম্পৰ্ক আছে। গতিকে তেখেতসকলক মই কোনোদিনেই এৰিব নোৱাৰোঁ, সেইবাবে তেখেতসকলৰ নিমন্ত্ৰণ ৰক্ষা কৰিয়ে মই তালৈ গ'লোঁ। নামঘৰৰ এই ভিডিঅ'টো আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ স্মৃতিস্বৰূপে থাকক বুলি। অকণমান আপোনালোকৰ আগত মোৰ ব্লগতেই ৰাখি দিলোঁ। এয়া নাটভাগী নামঘৰলৈ যেতিয়া নিব তাৰ আগমুহূৰ্তত এশাৰী নাম তাত আয়োজন কৰিছে। গতিকে নামশাৰীত ভকতসকলে সুন্দৰকৈ নাম গাই মেলি আজৰি হৈছে আৰু মইতো পিছতহে পাইছোঁগৈ, গতিকে সেয়া আপোনালোকক দেখাব নোৱাৰিলোঁ। তথাপিতো শেষৰ পিছৰ কাৰ্যসূচীতেই ময়ো লগত ভাগ ল'ম বুলিয়েই আপোনালোকক এই ব্লগটো দেখালোঁ। আৰু এইফালে দেখিছেনে, এই ভিডিঅ'টো মোক মোৰ ভতিজী পূৰ্ণিমাই কৈ দিছে। তাই ভিডিঅ'টো মই কৰিবলৈ ক'লোঁ। এয়া নামঘৰৰ ভাগৱত পাঠ শেষ হোৱাৰ পাছত নামঘৰৰ চৌহদত যি ভাগৱতৰ শোভাযাত্ৰা কৰে তাৰে অকণমান ভিডিঅ' কৰি ৰাখিবলৈ তাইক কৈছিলোঁ, তাই গৈছিলে। গতিকে আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে স্মৃতিস্বৰূপে দেখাবলৈ বিচাৰিলোঁ। নামঘৰৰ পৰিৱেশো উখল মাখল। খোল তাল দবা শংখৰে মুখৰিত হৈছে চৌপাশ। খুব সুন্দৰ এটা পৰিৱেশ আৰু আপোনালোকলৈ সেইকাৰণে শ্বেয়াৰ কৰিলোঁ।
দেখিছো দেখি যাব তে দিনৰ কামখিনি আৰম্ভ হ'ব আৰু এয়া দিনত গুটি নামঘৰ ঘূৰি পৰিছে ভক্তসকলে এইফালে অভ্যৰ্থনা কক্ষত দিনৰ ভক্তসকলে চাহ জলপান খাবৰ বাবে ইয়াতো ভিৰ কৰিছে তাৰপৰা এয়া দেখিছেনে ইমান সুন্দৰ গুটি নামঘৰ ঘূৰি পৰিছে সকলো ভক্তই গাঁৱৰ ৰাইজেই নহয় ওচৰ চুবুৰীয়া গাঁওখিনিৰো সকলো ভক্ত আহি ভৰপূৰ হৈ পৰিছে নামঘৰ বাগি যিটো নামঘৰৰ ভাগৱত পাঠৰ সামৰণি অনুষ্ঠান সেয়ে এই কাৰ্যসূচী সুকলমে পাৰ হৈ গ'ল ইয়াৰ পাছত আপোনালোকক মই সন্ধিয়া আকৌ লগ পাম ভাওনা অকণমান আপোনালোককো দেখাম Mari